Dear students, today I am here to discuss the lesson The Adventures of Toto in Assamese. I have already discussed the first few paragraphs of the lesson in the first two videos of this lesson. Eitu lessoner part 1 আৰু 2 ভিডিঅ'ৰ লিংক এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়া আছে যদি কোনোবাই ভিডিঅ' কেইটা চোৱা নাই লিংক কেইটাত গৈ চাই ল'ব পাৰিবা নাইবা প্লেলিষ্টৰ ক্লাছ 9ৰ ভাগত বিচাৰিলেও পাই যাবা এতিয়া আহাচোন আমি পাৰ্ট 2 জলৈকে পঢ়িলো তাৰ পিছৰ পৰা আলোচনা কৰো A great treat for Toto during cold winter evenings was the large bowl of warm water given him by grandmother for his bath. ঠাণ্ডা কালি যেতিয়া চলি থাকে উইন্টাৰ সিজন যেতিয়া চলি থাকে তাৰ আবেলি বিলাকত টোটোৰ কাৰণে এটো এটা বহুত ভাল লগা গিফট এটা প্লেজেন্ট সাৰপ্ৰাইজ তাৰ কাৰণে যে গ্ৰাণ্ডমাদাৰে তাক এটা ডাঙৰ bowl বা এটা চৰিয়াত গৰম পানী দিয়ে গা ধুবলে টোটোৱে যাতে তাতে সোমাই পেলাই গা ধুব পাৰে তাৰ কাৰণে গৰম পানী দিয়ে He would cunningly test the temperature with his hand কানিংলি মানে খুব চতুৰভাৱে খুব চতুৰতাৰে হি পানীখিনিৰ টেম্পাৰেচাৰটো মানে উষ্ণতাটো পানীখিনি কিমান গৰম হৈ আছে সেই কথাটো হি এটা হাতেৰে পৰীক্ষা কৰি চায় Then gradually step into the bath first one foot then the other gradually মানে লাহে লাহে ক্ৰমান্বয়ে হি গা ধুবলৈ বুলি সোমাই প্ৰথমতে এটা ভৰি দিয়ে তাৰ পিছতে হিটো ভৰি সোমায় as he had seen me doing আৰু এই ধৰণে গা ধুবলৈ হি কাৰ পৰা শিকিছে ৰাইটাৰৰ পৰা until he was into the water up to his neck টোটোৱে প্ৰথমতে এটা ভৰি সোমায় বলটোত তাৰ পিছত ইটো ভৰি সোমায় আৰু তাৰ পিছত হি লাহেকে চৰিয়াটোৰ ভিতৰত সোমাই দিয়ে যেতিয়ালৈকে পানীখিনি তাৰ ডিঙিলৈকে উঠি নাহে Once comfortable, he would take the soap in his hands or feet and rub himself all over. এবাৰ আৰামদায়ক ভাৱে চৰিয়াটোৰ ভিতৰত সোমাই লোৱাৰ পিছত হি হাত নাইবা ভৰিত সাবুন টুকুৰা লৈ গুটেই গাতে ঘঁহি দিয়ে When the water became cold, he would get out and run as quickly as he could to the kitchen fire in order to dry himself. যেতিয়া পানীখিনি লাহে লাহে ঠাণ্ডা হৈ যায় হি চৰিয়াটোৰ পৰা ওলাই দিয়ে আৰু যিমান পাৰে সিমান খৰকে হি দৌৰ মাৰে পাকঘৰৰ জুইৰ ওচৰলে জুহালৰ ওচৰলে দৌৰ মাৰে আৰু জুই কাষত বহি পেলাই হি নিজকে শুকুৱায় If anyone laughed at him during this performance, Toto's feelings would be hurt and he would refuse to go on with his bath. আৰু এইখিনি কৰি থাকোতে তাৰ কাম দেখি কোনোবাই যদি হাঁহি দিয়ে তেতিয়া তাৰ মনত খুব দুখ লাগে আৰু হি নেক্সট টাইম গা ধুবলৈ অস্বীকাৰ কৰে ৰিফিউজ কৰা মানে অস্বীকাৰ কৰা One day Toto nearly succeeded in boiling himself alive. এদিনৰ এটা ঘটনাৰ কথা ক'ব খুজিছে যে সেইদিনাখন হি প্ৰায় সফল হৈছিল নিজকে জিয়াই উতলাই দিবলৈ বইল কৰিবলৈ সেই কাহিনীটো নেক্সট পেৰাগ্ৰাফত দিছে A large kitchen kettle had been left on the fire to boil for tea and Toto finding himself with nothing better to do decided to remove the lid. এদিন এটা ডাঙৰ পাকঘৰত ব্যৱহাৰ হোৱা কেটলি এটা জুইৰ ওপৰত উঠাই থোৱা আছিল পানী গৰম হ'বলে আৰু সেই পানীখিনি তেওঁলোকে চাহ বনাবলৈ ব্যৱহাৰ কৰিব আৰু টোটোৱে বেলেগ একো কাম বিচাৰি নাপায় হি ঠিক কৰিলে যে হি সেই কেটলিটোৰ হাফৰখন আঁতৰাই দিব ৰিমুভ মানে আঁতৰোৱা আৰু লিড মানে হাফৰ Finding the water just warm enough for a bath, he got in, with his head sticking out from the open kettle. He হাতেৰে পানীখিনি অলপ পৰীক্ষা কৰি চালে যে পানীখিনি কিমান গৰম হৈ আছে আৰু হি গম পালে যে হি গা ধুবলৈ যিমানটো গৰম ব্যৱহাৰ কৰে সিমানটো গৰমে হৈছে পানীখিনি গতিকে হি কেটলিটোৰ ভিতৰত সোমাই দিলে আৰু তাৰ মূৰটো বাহিৰলৈ ওলাই থাকিলে খুল খাই থকা কেটলিটোৱেদি This was just fine for a while until the water began to boil. যেতিয়ালৈকে পানীখিনি বেছি গৰম নহল বা সহ্য কৰিব পৰা গৰম হোৱালৈকে ঠিকে আছিল হি তাত সোমাই থাকি ভালে পাইছিল কিন্তু তলত যেহেতু জুই জ্বলি আছিল এটা সময়ত পানীখিনি লাহে লাহে গৰম হৈ আহিল Toto then raised himself a little but finding it cold outside sat down again
যেতিয়া পানীখিনি ক্ৰমান্বয়ে গৰম হৈ আহিল ট'ট'ই বাহিৰলৈ ওলাবলৈ চেষ্টা কৰিলে কিন্তু বাহিৰত অকণমান ওলাই দেখিলে যে বাহিৰত ঠাণ্ডা গতিকে সি আকৌ ভিতৰলৈ সোমাই দিলে হি কণ্টিনিউড হপিং আপ এণ্ড ডাউন ফৰ চাম টাইম আনটিল গ্ৰেণ্ডমাদাৰ এৰাইভড এণ্ড হ'ল্ড হিম হাফ বইলড আউট অফ দি কেটল হি কণ্টিনিউড হপিং আপ এণ্ড ডাউন এবাৰ সি বাহিৰলৈ ওলাবলৈ চেষ্টা কৰে আকৌ ভিতৰলৈ সোমাই দিয়ে এনেকৈ এবাৰ বাহিৰলৈ ওলোৱা এবাৰ ভিতৰলৈ সোমোৱা এনেকৈ কৰি থাকিলে আৰু এটা সময়ত গ্ৰেণ্ডমাদাৰ আহি দেখিলে যে সি সেইটো অৱস্থাত আছে গতিকে গ্ৰেণ্ডমাদাৰে জোৰ কৰি তাক টানি বাহিৰলৈ উলিয়াই নিলে হ'ল্ড মানে টানি বাহিৰলৈ উলিয়াই অনা হাফ বইলড আউট অফ দি কেটেল আৰু তেতিয়ালৈ সি মানে যথেষ্ট গৰম হৈ গৈছিলে গৰম পানীত সি বহুত সময় থাকিবলগীয়া হৈছিলে আৰু গ্ৰেণ্ডমাদাৰে তাক বাহিৰলৈ এটা সময়ত উলিয়াই নিছিলে If there is a part of the brain especially devoted to mischief, that part was largely developed in Toto. এটা মূৰত থকা ব্ৰেইনৰ এটা অংশ যদি বিশেষকৈ বেয়া কাম কৰিবৰ কাৰণে বা উৎপাত কৰিবৰ কাৰণে উৎসৰ্গা কৰা হয় বা দিয়া হয় তেতিয়াহ'লে সেই অংশটো ট'টৰ ক্ষেত্ৰত সঁচাকৈয়ে বহুত ডাঙৰ হৈ গৈছিলে তাৰমানে সি ইমানেই উৎপাত কৰিবলৈ লৈছিলে দিনে দিনে সেইকাৰণে এই কথাটো কোৱা হৈছে যে তাত যদি মূৰত তেনেকুৱা এটা অংশ থাকে বিশেষকৈ উৎপাত কৰিবৰ কাৰণে যিটো দিয়া হয় সেইটো কিন্তু ট'টৰ ক্ষেত্ৰত ক্ৰমান্বয়ে ডাঙৰ হ'বলৈ লৈছিলে হি ৱাজ অলৱেজ টিয়াৰিং থিংছ টু পিচেছ সি সদায় যিকোনো বস্তু ভাঙি চিঙি ফালি টুকুৰা টুকুৰ কৰিয়ে ভাল পাইছিলে whenever one of my aunts came near him he made every effort to get hold of her dress and tear a hole in it এদিন ৰাইটাৰৰ এগৰাকী আণ্ট ট'টৰ ওচৰলৈ যেতিয়া আহিছিলে তেতিয়া ট'টয়ে বহুত চেষ্টা কৰিছিলে তেওঁৰ ড্ৰেছটো ধৰি লৈ পেলাই ফালি তাতে এটা ফুটা কৰি দিবলৈ One day at lunchtime, a large dish of pulao stood in the center of the dining table. এদিনৰ কথা ৰাইটাৰৰ ফেমিলিয়ে দুপৰীয়া আহাৰ গ্ৰহণ কৰিবৰ সময়ত তেওঁলোকৰ ডাইনিং টেবুলখনৰ মাজতে এখন ডাঙৰ ডিছ থৈ দিয়া আছিলে আৰু তাতে পোলাও ৰাখি থৈছিলে সকলোৱে খাবৰ বাবে We entered the room to find Toto stuffing himself with rice. আমি যেতিয়া লাঞ্চ কৰিবৰ কাৰণে ৰুমটোলৈ সোমালোঁ তেতিয়া দেখিলোঁ ট'ট'য়ে ডাইনিং টেবুলখনতে বহি লৈ পেলাই তাৰ পৰা পোলাও খাই আছে My grandmother screamed and Toto threw a plate at her. ট'টক সেইটো অৱস্থাত দেখি গ্ৰেণ্ডমাদাৰে চিঞৰি দিলে স্ক্ৰীম মানে চিঞৰা এণ্ড ট'টো threw a plate at her আৰু ট'ট'য়ে তেওঁৰ গালৈ এখন প্লেট মাৰি পঠিয়ালে গ্ৰেণ্ডমাদাৰে চিঞৰা দেখি One of my aunts rushed forward and received a glass of water in the face. ৰাইটাৰৰ এগৰাকী আণ্ট তাৰ ওচৰলৈ দৌৰ মাৰিলে ৰাষ্ট মানে দৌৰা প্লেটখন লৈ আহিবলৈ কিন্তু ট'ট'য়ে তেওঁৰ মুখলৈ এক গ্লাছ পানী মাৰি পঠিয়ালে When grandfather arrived, Toto picked up the dish of pulao and made his exit through a window. যেতিয়া গ্ৰেণ্ডফাদাৰ আহি পালে ট'ট'য়ে পোলাওৰ ডিছখনকে লৈ খিৰিকীয়েদি ওলাই গুচি গ'ল exit মানে ওলাই যোৱা We found him in the branches of the jackfruit tree, the dish still in his arms. আমি বাহিৰলৈ ওলাই গৈ তাক চালোঁ দেখিলোঁ সি কঁঠাল গছৰ ডালত বহি আছে আৰু তাৰ হাতত তেতিয়াও পোলাওৰ ডিছখন আছিলে সি পোলাওৰ ডিছখন লৈ জেকফ্ৰুট ট্ৰীৰ ওপৰত বহি আছিল He remained there all afternoon, eating slowly through the rice, determined on finishing every grain. গোটেই দুপৰীয়াটো সি তাতে বহি থাকিলে আৰু লাহে লাহে পোলাও খাই থাকিলে আৰু সি সেইটো ঠিক কৰি লৈছিলে যে সি পোলাও গোটেইখিনি খাই শেষ কৰিব And then, in order to spite grandmother, who had screamed at him, he threw the dish down from the tree and shuddered with delight when it broke into 100 pieces. আৰু তাৰ পিছত যেতিয়া পোলাও খাই শেষ হ'ল তেতিয়া গ্ৰেণ্ডমাদাৰক খং উঠাবলৈ in order to spite মানে খং উঠোৱা বা বিৰক্ত কৰা যি গ্ৰেণ্ডমাদাৰে তাৰমানে তালৈ চাই পেলাই চিঞৰিছিলে সেইকাৰণে সেইটো প্ৰতিশোধ ল'বৰ কাৰণে সি কি কৰিলে ট'ট'য়ে ডিছখন তললৈ পেলাই দিলে গছৰ ওপৰৰ পৰা ডিছখন যেতিয়া তললৈ পেলাই দিলে তেতিয়া ডিছখন টুকুৰা টুকুৰ হৈ ভাগি থাকিল আৰু সেইটো দেখি সি
আনন্দতে চিঞৰিবলৈ ধৰিলে Obviously, Toto was not the sort of pet we could keep for long. Obviously, মানে দেখ বা স্পষ্টভাৱে এইটো গম পোৱা গৈছিলে যে Toto এনেকুৱা এটা পেট এনিমেল নহয় যাক আমি বহুত দিন ধৰি আমাৰ ঘৰত ৰাখিব পাৰোঁ কাৰণ সি ইমানেই বেছি উৎপাত কৰিছিলে গ্ৰেণ্ডফাদাৰ ঘৰলৈ অনাৰ পিছৰ পৰা সি বস্তু ভঙা চিঙাৰ পৰা আৰম্ভ কৰি কাকো শান্তিটো থাকিবলৈ নিদিছিলে আৰু সি ইমান বস্তু নষ্ট কৰিছিলে যে তেনেকুৱা এটা এনিমেল ঘৰত ৰাখিবলৈ কোনেও নিবিচাৰে ইভেন গ্ৰেণ্ডফাদাৰ ৰিয়েলাইজ ডেট আনকি গ্ৰেণ্ডফাদাৰে সেই কথাটো বুজি পাইছিলে যি এনিমেল ইমান বেছি মৰম কৰে ইমান বেছি ভাল পায় তেওঁৰ ঘৰত এখন প্ৰাইভেট জুও আছে কেইবাটাও পেট এনিমেল তেওঁ ৰাখিছে কিন্তু এনেকুৱা এটা এনিমেল যে ঘৰত ৰাখিব পৰা নহ'ব সেই কথাটো তেওঁ বুজি পাইছিলে We were not well to do and could not afford the frequent loss of dishes, clothes, curtains and wallpaper. Well to do মানে rich যে আমি ইমানো বেছি rich নাছিলোঁ যে ইমান সঘনাই হোৱা বস্তুৰ মানে লছ নষ্ট কৰা এইবিলাক আমি এফৰ্ড কৰিব নোৱাৰিছিলোঁ ইমান বেছি ডিছ ভাঙে কাপোৰ পৰ্দা ৱালপেপাৰ এই সকলোবিলাক বস্তুৱে সি খুব সঘনাই নষ্ট কৰি আছিলে গতিকে ডেইলি নতুন নতুন বস্তু আনি থাকিব পৰা তেওঁলোকৰ অৱস্থাও নাছিলে বা অৱস্থা থাকিলেও সদায় তেনেকুৱা নষ্ট কৰা এনিমেল এটা কোনো ৰিচ ফেমিলিও আচলতে ৰাখিব নিবিচাৰে সেইকাৰণে গ্ৰেণ্ডফাদাৰে কি ডিচিশ্যন ল'লে চ' গ্ৰেণ্ডফাদাৰ found the Tonga driver and sold Toto back to him for only 3 rupees. সেইকাৰণে লাষ্টত গ্ৰেণ্ডফাদাৰে সেই টংগা ড্ৰাইভাৰজনক বিচাৰি গ'ল যিজনৰ পৰা তেওঁ ইয়াক কিনিছিলে আৰু আকৌ তাক বিক্ৰী কৰি দিলে মাত্ৰ 3 টকাত এটা গ্ৰেণ্ডফাদাৰ Toto কিনি আনিছিলে 5 rupeesত তাৰ সাহাৰানপুৰলৈ যাওঁতে তাৰ ভাড়া দিছিলে 3 টকা তাৰ উপৰি ইমানখিনি লষ্ট গতিকে তাক আনি গ্ৰেণ্ডফাদাৰৰ একো লাভ নহ'লে বৰঞ্চ বহুত বেছি লোকচানহে হ'ল 5 টকাত কিনি আনি তাক আকৌ 3 টকাত বিক্ৰী কৰি দিবলগীয়া হ'ল Toto তাৰমানে ইমানেই বেছি উৎপতীয়া আছিলে তাক আৰু ঘৰত ৰাখিব নোৱাৰি গ্ৰেণ্ডফাদাৰে পুনৰ তাক টংগা ড্ৰাইভাৰজনক বিক্ৰী কৰি দিলে ছাত্ৰ ছাত্ৰীসকল তোমালোকে নিশ্চয় লেসনটো বুজি পালা লেসনটোৰ কোৱেশ্চন এনসাৰখিনি মই ইয়াৰ পিছৰ ভিডিঅ'টোত দিম তোমালোকে ভিডিঅ'বোৰ চাই থাকিবা আৰু যদি কোনোবাই নতুনকৈ মোৰ ভিডিঅ' চাইছা মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'বা ৰেগুলাৰ ভিডিঅ'বোৰ পাই থাকিবৰ বাবে আজিলৈ ইমানেই ধন্যবাদ